রাজ্যবাসীর বাবে আন এটা খবর লৈ আহিছো। এই খবরটো আপোনাৰ বাবে অতি গুৰুত্বপূৰ্ণ, কিয়নো আহি আছে এক এপ্ৰিল, মাজত মাথো এটা দিন, আৰু এই এক এপ্ৰিলৰ পৰাই আপুনি হাজু হওক অধিক ধন ভৰিবলৈ। কিন্তু আপুনি কিহত ধন ভৰিব লাগিব এই সন্দৰ্ভত সবিশেষ কোৱাৰ আগতে বেকগ্ৰাউণ্ডৰ স্ক্ৰীণত ইতিমধ্যে আপোনালোকে প্ৰত্যক্ষ কৰিছে টোল গেটৰ ছবি, আৰু এই মুহূৰ্তত আমি সেই সন্দৰ্ভত সবিশেষ জনাম। খবৰ আহি আছে এক এপ্ৰিল, মাজত মাথো আৰু এটা দিন, বাকী ৰাজপথত অধিক কৰ দিবলৈ সাজু হওক আপুনি। বৃদ্ধি হল টোল গেটৰ কৰ, এতিয়া বৃদ্ধি হৈছে টোল গেটৰ কৰ, বৃদ্ধি হৈছে সমগ্ৰ ৰাজ্যবাসীয়ে ইতিমধ্যে গম পাইছে আপুনি টোল গেটত 15% অধিক কৰ দিব লাগিব। এক এপ্ৰিলৰ পৰা টোল গেটত বাহনে পৰিশোধ কৰিব লাগিব অধিক মাচুল। সকলো বাহনৰ ক্ষেত্ৰতে বৃদ্ধি হল টোল কৰ, কোন টোল গেটত আপুনি কিমান কৰ দিব লাগিব ৰাজ্যখনত আমি এই সন্দৰ্ভত এতিয়া জনাম। যিহেতুকে আমাৰ ৰাজ্যত কেইবাখনো টোল গেট আছে, কোনকেইখন টোল গেটত আপুনি কিমান কৰ দিব লাগিব আমি জনাম। এতিয়া প্ৰথমে আহিম ৰহাৰ খবৰ। ৰহা টোল গেটত সৰু বাহনে কৰ দিব লাগিব 110%। এক এপ্ৰিল শুকুৰবাৰৰ পৰা আপুনি এই নিয়ম মানিব লাগিব, ৰহা টোল গেটত সৰু বাহনৰ কৰ 110%। নাজিৰাঘাটত কিমান? সৰু বাহনৰ কৰ 130%, মদনপুৰত সৰু বাহনৰ 125%, তাৰপাছত মাণ্ডেৰদিছাত 100%, মাণ্ডেৰদিছাত 100% দিব লাগিব, আৰু লগতে মিকিৰ আটিত 90%, গালিয়াত 50% হ'ব কৰ। এটা খবৰ ৰাজ্যবাসীৰ জ্ঞাতাৰ্থে, ডাঙৰ খবৰ বুলি ক'ব লাগিব এয়া। ৰহা টোল গেটত লঘু বাণিজ্যিক বাহনে দিব লাগিব 175%, 175% ৰহা টোল গেটত লঘু বাণিজ্যিক বাহনে দিব লাগিব। বাছ ট্ৰাকে দিব লাগিব 370%, বাছ আৰু ট্ৰাক, অৰ্থাৎ ইতিমধ্যে আপোনালোকে গম পাইছে যে বাছ আৰু ট্ৰাকে 370% দিব লাগিব। নাজিৰাঘাটত লঘু বাণিজ্যিক বাহনৰ কৰ হ'ব 205%, বাছ ট্ৰাকে দিব লাগিব 430%, অৰ্থাৎ ক্ৰমাগতভাৱে বৃদ্ধি পাই পাই গৈ আছে। টোল গেটৰ কৰ বৃদ্ধিক লৈ সৰব হৈ পৰিছে দল সংগঠনৰ লগতে সমগ্ৰ ৰাজ্যবাসী, আছু কৃষক মুক্তি, এ জে ৱাই চি পি আৰু খিলঞ্জীয়া ছাত্ৰ সন্থাৰ জিলা নেতৃত্বসকল সৰব হোৱা পৰিলক্ষিত হৈছে। আমি এই মুহূৰ্তত এই খবৰটো জনাব বিচাৰিছোঁ যিহেতুকে আমি এই দিনকেইটা আমি একাদ্ৰিক্ৰমে আপোনালোকক যি টোল গেটক লৈ যিসমূহ কৰ বৃদ্ধি কৰাৰ যি বা মাচুল বৃদ্ধি কৰাৰ খবৰসমূহ আমি প্ৰতিটো সময়ত সম্প্ৰচাৰ কৰি আহিছোঁ। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে এতিয়া মাজত মাথো আৰু এটা দিন, অৰ্থাৎ 31 মাৰ্চ, কাইলৈ, আজি 30 মাৰ্চ, তাৰ পাছতে 1 এপ্ৰিল 2022 বৰ্ষৰ 1 এপ্ৰিল, অৰ্থাৎ এই 1 এপ্ৰিলটোৰ দিনৰ পৰাই আপোনালোকে কিন্তু ভৰিব লাগিব অধিক কৰ টোল গেটত, অধিক টোল কৰ আপোনালোকে দিব লাগিব। সকলো বাহনৰ ক্ষেত্ৰতে ইতিমধ্যে টোল কৰ বৃদ্ধি হৈছে, ৰাজপথত অধিক কৰ দিবলৈ এতিয়া সাজু হওক আপুনি। আপোনাৰ যদি বাহন আছে সেই বাহন লৈ আপুনি টোল গেটৰ তলেদি আপুনি যদি যাতায়াত কৰে তেন্তে আপুনি নিশ্চয় এতিয়া দিব লাগিব টোল কৰ। মাজত মাথো এটা দিনহে আপোনালোকৰ বাবে বাকী আছে, 1 এপ্ৰিলৰ পৰা টোল গেটত বাহনে পৰিশোধ কৰিব লাগিব, বাহনৰ গৰাকীয়ে পৰিশোধ কৰিব লাগিব অধিক টোল কৰ, কাৰণ বৃদ্ধি কৰা হৈছে সকলো বাহনৰ ক্ষেত্ৰতে অধিক টোল কৰ। আমি যিহেতুকে এতিয়া আকৌ এবাৰ জনাম, যিহেতু আমাৰ ৰাজ্যত কেইবাখনো টোল গেট আছে আৰু এই টোল গেটত ক'ত কিমান কৰ হ'ব এতিয়া আমি জনাম। ৰহা টোল গেটত সৰু বাহনৰ 110%, নাজিৰাঘাটত দিব লাগিব 130%। আমি আপোনালোকৰ জ্ঞাতাৰ্থে সকলো আমি গ্ৰাফিক্স পেটৰ সহায়ত আমি দেখুৱাই আছোঁ বা জনাই আছোঁ, তথাপিও আকৌ এবাৰ আমি কৈ দিব বিচাৰিছোঁ। এতিয়া আমি ফুল প্লেটত দেখুৱাম, ফুল প্লেটত দেখুৱাম কি হৈ হ'বলৈ গৈ আছে 1 এপ্ৰিল তাৰিখে টোল কৰৰ ক্ষেত্ৰত। ৰাজপথত অধিক কৰ দিবলৈ আপুনি সাজু হওক, বৃদ্ধি হৈছে টোল গেটৰ কৰ, টোল গেটত দিব লাগিব 15% অধিক কৰ, টোল গেটত 15% অধিক কৰ আপুনি দিব লাগিব। এতিয়া 1 এপ্ৰিলৰ পৰা টোল গেটত বাহনে পৰিশোধ কৰিব লাগিব অধিক মাচুল, অৰ্থাৎ আহি আছে 1 এপ্ৰিল, এই 1 এপ্ৰিলৰ পৰা 15% অধিক কৰ টোল গেটত দিব লাগিব, পৰিশোধ কৰিব লাগিব। সকলো বাহনৰ ক্ষেত্ৰতে বৃদ্ধি হ'ল টোল কৰ, আৰু কোন টোল গেটত কিমান কৰ দিব লাগিব আপুনি বাহনখন লৈ গ'লে কোনখন টোল গেটত আপুনি দিব লাগিব কৰ কিমান আমি জনাম। এতিয়া সৰু বাহন টোল গেটত, ৰহা টোল গেটত দিব লাগিব সৰু বাহনৰ বাবে 110% দিব লাগিব। নাজিৰাঘাটত সৰু বাহনে দিব লাগিব 130% নাজিৰাঘাটত দিব লাগিব। আনহাতে মদনপুৰত সৰু বাহনে 125% দিব লাগিব, আৰু লগত এইবাৰ আহিছে মদনপুৰে 125%, পাছতে মাণ্ডেৰদিছাত 100% দিব লাগিব।
মান্দেৰদিছাত 100 টকা মিকি ৰাতিটো আকো মিকি ৰাতি গালিয়ার খবৰ আহিছে মিকি ৰাতিত হৰু বাহনে দিব লাগিব 90 টকা গালিয়াত হৰু বাহনে দিব লাগিব 50 টকা কৰ অর্থাৎ মিকিৰ আতি আৰু গালিয়াতে আটাইতকৈ কম ৰহা টলগেটত লঘু বাণিজ্যিক বাহনে দিব লাগিব 175 টকা আৰু বাস ট্ৰাকে 370 টকা দিব লাগিব 370 টকা বাস ট্ৰাকে দিব লাগিব নাজিৰা খাতৰ টলগেটত লঘু বাণিজ্যিক বাহনে কৰ দিব লাগিব 205 টকা বাস ট্ৰাকে দিব লাগিব 430 টকা বাস ট্ৰাকে দিব লাগিব 430 টকা টলগেটৰ কৰৰ বৃদ্ধিক লৈ এতিয়া হৰব হৈ পৰিছে দল সংগঠনৰ লগতে সমগ্ৰ ৰাজ্যবাসী প্ৰতিজনে এতিয়া ইন্ধনজাত সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে মাত মতাৰ সমান্তৰালকৈ টলগেটৰ কৰৰ ক্ষেত্ৰতো তেওঁলোকে মাত মাতি অহা পৰিলক্ষিত হৈছে বা টলগেটৰ মাচুল বা কৰ বৃদ্ধিৰ বা বিৰুদ্ধেও তেওঁলোকে মাত মাতিছে আছু কৃষক মুক্তি এজ এ ৱাই চি পি আৰু খিলঞ্জীয়া ছাত্ৰ সন্থাৰ জিলা নেতৃত্ব সকলো হৰব হোৱা পৰিলক্ষিত হৈছে আৰু চৰকাৰখনক সমালোচনা কৰিছে কিন্তু এটা কথা যে ইতিমধ্যে ঘোষণা কৰা হৈছে 1 এপ্ৰিলৰ পৰা আপোনালোকে ভৰিব লাগিব অধিক টোল কৰ